কাৰ্বি আংলং ৰজাপথৰ চামগাঁৱত। চামগাঁৱৰ এনে এটা দলৰ লগত আছোঁ যিটো দলে বিয়া সবাহত বেণ্ড পাৰ্টি বজাই জীৱন জীৱিকা কৰি আছে। আমি তেখেতসকলৰ সতে চিনাকি হ'ম, কিন্তু তাৰ আগতে মই তেখেতসকলৰ বেণ্ডৰ সুৰত এটা পুৰণা গান কিবা এটা শুনিবলৈ বিচাৰোঁ। কৰ্মই হৈছে ধৰ্ম, এয়া হৈছে তেখেতসকলৰ জীৱন জীৱিকা। যিসকল ব্যক্তি এতিয়াও বা এইসকল বিয়া সবাহত এই বেণ্ড পাৰ্টি বজাই জীৱন জীৱিকা কৰি আছে, মই তেখেতসকলৰ পৰা কেইটামান সৰু কথা জানিবলৈ বিচাৰিম। আমি য'ত আছোঁ আজি কাৰ্বি আংলং ৰজাপথাৰ, ৰজাপথাৰ চামগাঁও এটা ভিতৰুৱা অঞ্চল বুলি ক'লেও ভুল কোৱা নহ'ব। আমি প্ৰথমতে জানিবলৈ বিচাৰিম, আমি যোৱাকালিয়ে যিহেতু আহিলোঁ ইয়াতে, এই সুপ্তসকলৰ সন্ধানতে আমি সদায় দূৰ দূৰণিলৈ যাত্ৰা আৰম্ভ কৰোঁ। জীৱন পৰিচয় ইউটিউব চেনেলৰ পৰিয়াল, আমি সুপ্তসকলৰ কাষতে আছোঁ আজি। আমি আপোনালোকৰ অনুষ্ঠান উপভোগ কৰিলে বা দৰ্শকে উপভোগ কৰিলে, আপোনালোকে বিয়া সবাহত অনুষ্ঠান কৰিবলৈ গ'লে মাননি হিচাপে আপোনালোকে কিবা লয়? মাননি হিচাপে আমি 15,000-20,000 এনেকৈ লওঁ আৰু। পাই নে আপোনালোকে অনুষ্ঠান এনেকৈ? প্ৰত্যেক আমাৰ মানে ছিজনটোত, গোটেই ছিজনটোৰ ভাড়াটো আমাৰ পূৰা কমপ্লিট থাকে, মানে এদিনো খালী নাথাকে, গোটেই কমপ্লিট থাকে। খালি লকডাউনৰ সময়তে আমাৰ অলপমান মানে অসুবিধা হৈছিল, লকডাউনৰ কাৰণে সকলো অসুবিধা এটা হৈছিল। আমি দলটোৰ নাম জানিবলৈ বিচাৰিম। ৰজাপথাৰ চামগাঁও গোপাল বেণ্ড পাৰ্টি। আপোনালোকৰ যোগাযোগ নাম্বাৰটো যদি আপুনি বিচাৰে, আমি যোগাযোগৰ নাম্বাৰটো আমাৰ স্ক্ৰীনত দিম, আপোনালোকে যোগাযোগ কৰিব পাৰিব। আপুনি যিহেতু এই পেপাৰটো বাজিছে, মই পেপাৰ বুলি কৈছোঁ, ইয়াৰ নামটো যদি জনাব পাৰে? এইটো এনে কোলাবাহী বুলি কয় আৰু, ক্লানেট বুলি কয়, ক্লানেট ক্লানেট। এনে আপোনাৰ আমি চিধাকৈ ক'বলৈ গ'লে কোলাবাহী, কোলাৰ কাৰণে কোলাবাহী, এনেকৈ ক্লানেট হয়। আপুনি যিটো বাদ্য সংগত কৰি আছে, বাদ্যটোৰ নাম এবাৰ জনাই দিব। এইটো চাইৰাম বুলি কওঁ আমি, এনে হিচাপত চিলাই ধুনীয়া, এইটো চাইড বুলি কয়, এইটো
আপুনিও ব্যৱহাৰ কৰি থাকোঁ দেখি সাকে এটো আমি ব্যৱহাৰ কৰাটো মানে এনে আমি বুজাও মানে বস্তুটো ড্ৰাম ড্ৰাম কয় ন আপুনি যেটো ব্যৱহাৰ কৰিছে ইয়াৰ নামটো মই ভূমিকাটো বুজাও আৰু ভূমিকা পালে আপোনাৰ নামটো গুগল বৰ্ডলৈ আপোনালোকে আপোনালোকৰ এতিয়া বয়স যথেষ্টখিনি হৈছে আপোনালোকে এইটো কৰিয়ে ঘৰখন চলাই আছে হয় আপোনালোকৰ ল'ৰা ছোৱালী হয় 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 কেতিয়াবা বাধা দিয়ে নেকি বাৰু যে দেউতা এইটো কৰিব নালাগে আপুনি এইটো নকৰিব নাই এইটো বাধা নিদিয়ে তাৰমানে আমাৰ যি আমাৰ কামেই এইটো তাৰমানে আপোনালোকে বহু বছৰৰ পৰা কৰি আছে বহুত বছৰৰ পৰা কৰি আছোঁ আমি গতিকে এনেদৰে সুপ্ত হৈ থকা সৰু সৰু কেইটামান প্ৰতিভা আচলতে প্ৰতিভা বুলি ক'বলৈ যিটো কৰি তেওঁলোকৰ ঘৰখন চলাই আছে বা নিজেও চলি আছে কৰ্ম কৰ্মই ধৰ্ম যিহেতু কৰ্ম কোনো সৰু বৰ নাই আপুনিও কৰিব পাৰে সেইসকলক আপুনিও আগুৱাই লৈ যাব পাৰে যোগাযোগৰ নম্বৰটো স্ক্ৰীণত দিম আপোনাৰ বিয়া সভাত প্ৰয়োজন হ'লে আপোনালোকে তেখেতসকলক